সমূহ ভিউৱাৰ্ছকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এইকেইদিন খুব সহজে এটা শব্দ শুনিবলৈ পোৱা গৈছে আৰু সেইটোৱে হৈছে পৰকীয়া প্ৰেম। ফেচবুকটো খুলিবই নোৱাৰি, খালি পৰকীয়া প্ৰেম, পৰকীয়া প্ৰেম, পৰকীয়া প্ৰেম। দুজন লোক যদি লগ হৈছে, আলোচনাৰ শীৰ্ষত পৰকীয়া প্ৰেম, মুঠতে চাৰিওফালে পৰকীয়া প্ৰেমৰ জ্বৰ। আচলতে যিসকল সমাজৰ সচেতন নাগৰিক বা বহুলোকে ভাবিছে যে যিহেতু এনেকুৱা এটা পদক্ষেপ আমাৰ আইনী ব্যৱস্থাই লৈছে যে যিটো 497 ধাৰা ভাৰতীয় দণ্ডবিধি আইনৰ IPC 497 যিটো ছেকশ্যন আছে, সেই ছেকশ্যনটো যিহেতু বাতিল কৰা হৈছে, বহুতেই ভাবিছে যে এই ছেকশ্যনটো বাতিল কৰাৰ ফলত আমাৰ সমাজখন ধ্বংসৰ মুখে গতি কৰিব। এতিয়া মানুহে মুকলিমূৰীয়াভাৱে, মুকলিভাৱে পৰকীয়া প্ৰেম কৰিব পাৰিব আৰু ইয়াৰ কাৰণে কোনো ধৰণৰ শাস্তি যিহেতু নহয়, গতিকে এতিয়া আমাৰ সমাজখন সঁচাকৈ ধ্বংস হৈ যাব। কিন্তু আচলতে এইটো কথা হয় জানো? এখন আইন জানো সমাজৰ পৰিপন্থী, এখন আইন কেতিয়াও সমাজৰ পৰিপন্থী নহয় আৰু সমাজৰ ৰাইজৰ হিতৰ কাৰণেহে আচলতে আইন ব্যৱস্থা প্ৰণয়ন কৰা হৈছে আৰু সমাজৰ লগত সংগতি ৰাখিহে আচলতে আমাৰ আইন কানুনসমূহ বনোৱা হৈছে। আজি কেইদিনমান আগতে মহামান্য উচ্চতম ন্যায়ালয়ে ভাৰতীয় দণ্ডবিধি আইনৰ 497 ধাৰাটোক অসাংবিধানিক আখ্যা দি বাতিল কৰিছে, যে এতিয়াৰ পৰা পৰকীয়া সম্পৰ্ক বা বিবাহ বৰ্হিভূত সম্পৰ্ক কোনো অপৰাধ নহয় বা ফৌজদাৰী বা শাস্তিযোগ্য অপৰাধ নহয়। কিন্তু কথা হ'ল, আপোনালোকে যে শুনি আছে 497 IPC, আচলতে এই 497 IPCতনো কি সন্নিৱিষ্ট হৈ আছে? ইণ্ডিয়ান পিনেল ক'ডৰ 497 ধাৰাটোত, মানে ভাৰতীয় দণ্ডবিধি আইনৰ 497 ধাৰা অনুসৰি এই ছেকশ্যনটো লিখা আছে যে 497 এডাল্টৰী, মানে বিবাহ বৰ্হিভূত সম্পৰ্ক। ভাৰতীয় দণ্ডবিধি আইনৰ 497 ধাৰা অনুসৰি যদিহে এগৰাকী বিবাহিত মহিলাই তেওঁ স্বামীৰ অনুমতি অবিহনে পৰপুৰুষৰ লগত যৌন সম্পৰ্ক স্থাপন কৰে, তেতিয়াহ'লে তেওঁৰ, সেই মহিলাগৰাকীৰ স্বামীয়ে সেই পৰপুৰুষজনৰ ওপৰত ভাৰতীয় দণ্ডবিধি আইনৰ 497 ধাৰাৰ অনুসৰি তেওঁৰ ওপৰত কেছ কৰিব পাৰিছিল বা গোচৰ কৰিব পাৰিছিল। আৰু এই কেছ কৰাৰ ফলত সেই লোকজনৰ, সেই পৰপুৰুষজনৰ শাস্তি আছিল 5 বছৰ সশ্ৰম কাৰাদণ্ড অৰ উইথ ফাইন। কিন্তু যদি এনে কাৰ্যত সেই মহিলাগৰাকীৰ স্বামীৰ সন্মতি থাকে যে তেওঁ যিকোনো পুৰুষৰ লগতে যৌন সম্পৰ্ক স্থাপন কৰিব পাৰিব, তেতিয়াহ'লে কিন্তু কোনো অপৰাধ নহয়। এইটো কেনেকুৱা কথা? কিন্তু এটা কথা মন কৰিবলগা আছে, সন্মতি, মন কৰিবচোন, সন্মতি, কনচেণ্ট, যিটো সন্মতি, মানে স্বামীয়ে পত্নীক সন্মতি দিব বা সন্মতি দিলে তেওঁ যিকোনো পুৰুষৰ লগত সম্পৰ্ক স্থাপন কৰিব পাৰিব। আৰু এটা কথা মন কৰিব যে কনচেণ্ট, সন্মতি, যদি স্বামীয়ে সন্মতি দিয়ে তেতিয়াহ'লে কিন্তু কোনো ধৰণৰ গোচৰ নহয়। 497 ধাৰাটোত যদি এনেকুৱা ধৰণৰ অনৈতিক কাৰ্য চলি থাকে, তথাপিতো কিন্তু আচলতে এই ধাৰাটোত থকা নথকা একেই, এই ধাৰাটোৰ অধীনত কোনো ধৰণৰ গোচৰেই নহয়, যিহেতু গোচৰটো এজন স্বামীহে কৰিব পাৰিব, তেওঁ বিবাহিতা পত্নীৰ লগত যিজন পৰপুৰুষে সম্পৰ্ক স্থাপন কৰে, মানে যৌন সম্পৰ্ক স্থাপন কৰে, সেই পুৰুষজনৰ ওপৰতহে পাৰিব। গতিকে যদি স্বামীয়ে কনচেণ্ট দিয়ে, স্বামীয়ে সন্মতি দিয়ে, গতিকে তেতিয়াতো কোনো গোচৰৰ কথাই নাহে আৰু গতিকে এনেকুৱা ধৰণৰ কথাত এইটো কোনো ধৰণৰ অপৰাধ নহয়। আৰু গতিকে যিটো আগৰ 497 IPC ভাৰতীয় দণ্ডবিধি আইনৰ 497 যিটো ধাৰা আছিলে, সেই ধাৰাটো মতে এগৰাকী মহিলাৰ নিজস্বতা বুলি একোৱেই নাছিলে। তেওঁ কি হৈছিলে, 497 ধাৰাটোৰ মূল ইনগ্ৰিডিয়েণ্টছকেইটা হৈছিলে, মূল কাৰণকেইটাই হৈছিলে যে মহিলা এগৰাকী বিবাহিত হ'ব লাগিব, তেওঁ পৰপুৰুষৰ লগত যৌন সম্পৰ্ক স্থাপন হ'ব লাগিব বা স্থাপন হৈছে, আৰু তেওঁ সেই যিজন পুৰুষৰ লগত যৌন সম্পৰ্ক স্থাপন কৰিব, সেই সম্পৰ্ক তেওঁ স্বামীৰ অনুমতি অবিহনে কৰিব লাগিব, তেতিয়াহ'লে সেইটো হৈছে অপৰাধ। গতিকে মহিলা এগৰাকী সঁচাকৈ তেওঁ স্বামীৰ ব্যক্তিগত সম্পত্তি নিচিনাই আছিল, স্বামীয়ে মন গ'লে তেওঁ সন্মতি দিব, তেতিয়া অপৰাধ নহয়। মই ইয়াতে আৰু এটা কথা কওঁ যে আমাৰ ভাৰতীয় দণ্ডবিধি আইনেই হওক বা আমাৰ সংবিধানেই হওক, মহিলাসকলক কি অধিকাৰ দিছে? কথা হ'ল যে এগৰাকী বিবাহিত মহিলা, তেওঁ বিয়া হৈ গ'ল স্বামীৰ লগত আৰু তেওঁ সেই স্বামীজনৰ, সেই তেওঁৰ বিবাহিত পত্নী থকা স্বত্বেও তেওঁ যদি এগৰাকী বেলেগ নাৰীৰ লগত যৌন সম্পৰ্ক স্থাপন কৰে বা অবৈধ সম্পৰ্ক স্থাপন কৰে, তেতিয়া কিন্তু তেওঁ বিবাহিত পত্নীয়ে তেওঁৰ স্বামীৰ ওপৰত বা সেই মহিলাগৰাকীৰ ওপৰত যাৰ লগত তেওঁৰ স্বামীয়ে অবৈধ সম্পৰ্ক স্থাপন কৰিছে, কোনো ধৰণৰ গোচৰ কৰিব নোৱাৰে। তেনেকুৱা ব্যৱস্থা ভাৰতীয় দণ্ডবিধি আইনত নাইয়ে। এটা কথাই আছিল 497 বা 497 ধাৰাটোত
যে বিবাহিত মহিলা এগৰাকী স্বামীয়ে খালি সেই পৰপুৰুষজনৰ ওপৰতহে কেছ কৰিব পাৰিব বা গোচৰ কৰিব পাৰিব। কিন্তু যদিহে কনচেণ্ট লয় বা অনুমতি লয় যে তেওঁ যিকোনো এজন লোকৰ লগত তেতিয়া তেওঁ সম্পৰ্ক স্থাপন মানে স্বামীৰ অনুমতি লৈ পেলাই তেওঁ যিকোনো এজন লোকৰ লগত সম্পৰ্ক স্থাপন কৰিব পাৰিব। গতিকে 497 ছেকশ্যনটো বা 497 ধাৰাটো ভাৰতীয় দণ্ডবিধি আইনত থকা নথকা আচলতে একেই আছিলে। ক'ৰবাতহে কেতিয়াবাহে আচলতে এনেকুৱাবিলাক কেছ প্ৰমাণ হৈছিলে, কিন্তু তাত মহিলাসকলক আচলতে সমান অধিকাৰ দিয়া নাছিলে, সম অধিকাৰ দিয়া নাছিলে। আৰু যিটো লিংগ বৈষম্য কৰা হৈছিল আচলতে পুৰুষসকলক সম্পূৰ্ণ অধিকাৰ দিয়া হৈছিল, কিন্তু তাৰ বিপৰীতে এগৰাকী নাৰীক একো সুবিধাই দিয়া নাছিল, একো কোনো ধৰণৰ অধিকাৰ আচলতে সাব্যস্ত কৰিবলৈ দিয়া হোৱা নাছিল। আৰু গতিকে যিটো ৰাইট টু ইকুৱেলিটি, সেই সমতাৰ যিটো অধিকাৰ, সেইটো আচলতে সঁচাকৈ ভংগ হৈ আছিলে আগৰ যিটো 497 ছেকশ্যন আছিলে, 497 ধাৰাটো ভাৰতীয় দণ্ডবিধি আইনৰ। আৰু এটা কথা মই ইয়াত ক'বলৈ বিচাৰিছোঁ যে যিটো 497 ছেকশ্যন আছিলে ভাৰতীয় দণ্ডবিধি আইনৰ 497 যিটো ধাৰা আছিলে, সেই ধাৰাটোত আচলতে মহিলাগৰাকীকহে আচলতে অধিকাৰটো দিব লাগিছিল যে তেওঁ স্বামীৰ ওপৰত বা তেওঁ আচলতে তেওঁক বিট্ৰে কৰি পেলাই বা তেওঁৰ বিশ্বাস ভংগ কৰি পেলাই যিহেতু স্বামীয়ে বেলেগ এগৰাকী নাৰীৰ লগত যিহেতু সম্পৰ্ক স্থাপন কৰে, তেতিয়া তেওঁক আচলতে অধিকাৰ দিব লাগিছিল মহিলাগৰাকীক যে তেওঁৰ স্বামীৰ ওপৰত বা সেই মহিলাগৰাকীৰ ওপৰত আচলতে গোচৰ কৰিব পৰাকৈ অধিকাৰ দিব লাগিছিল। কিন্তু আচলতে সেইটো অধিকাৰ দিয়া নহ'ল, গতিকে হোৱা নাছিলে। আৰু গতিকে সেইকাৰণে কোৱা হ'ল যে এগৰাকী নাৰীকী এজন পুৰুষৰ ব্যক্তিগত সম্পত্তি নেকি, যে তেওঁক কনচেণ্ট দিলে তেওঁ যিটো অপৰাধ আইনৰ চকুত যিটো অপৰাধহে হৈ থাকে, কিন্তু স্বামীজনৰ কনচেণ্ট বা অনুমতি দিয়াৰ বা সন্মতি দিয়াৰ লগে লগে সেইটো আচলতে কোনো অপৰাধ হৈ নাযায়। গতিকে এইটো কেনেকুৱা ধৰণৰ কথা যে স্বামী স্ত্ৰী এটা পবিত্ৰ সম্পৰ্ক, তেওঁ কনচেণ্ট দিব বেলেগ পুৰুষৰ লগত যৌন সম্পৰ্ক স্থাপন কৰিবলৈ, আৰু তেতিয়া সেইটো হ'লে তেনেকুৱা ক্ষেত্ৰত এইটো হ'লে অপৰাধ নহয়। আৰু সেয়েহে মহামান্য উচ্চতম ন্যায়ালয়ৰ পাঁচজনীয়া খণ্ড বিচাৰপীঠে এই ভাৰতীয় দণ্ডবিধি আইনৰ যিটো 497 ধাৰা আছিলে, সেই 497 ধাৰাটো বাতিল কৰিছে। আৰু এতিয়াৰ পৰা নতুন নিয়ম অনুসৰি কোনোবাই যদি বিবাহ বৰ্হিভূত সম্পৰ্ক ৰাখে বা পৰকীয়া সম্পৰ্ক ৰাখে, এনেকুৱা ধৰণৰ সম্পৰ্ক আচলতে আইনৰ চকুত কোনো ধৰণৰ অপৰাধ নহয়। আৰু এনে কাৰ্যৰ বাবে পুৰুষ বা মহিলাৰ ওপৰত কোনো ধৰণৰ আইনগত ব্যৱস্থা লোৱা নহ'ব। অৱশ্যে যদি কেতিয়াবা এনেকুৱা ধৰণৰ ঘটনা কোনো সংসাৰত বা কাৰো কোনো পৰিয়ালত যদি এনেকুৱা ধৰণৰ ঘটনা ঘটে, তেতিয়াহ'লে কিন্তু বিবাহ বিচ্ছেদৰ কাৰণ হিচাপে ইয়াক ব্যৱহাৰ কৰি পেলাই বিবাহ বিচ্ছেদৰ আবেদন দিব পৰা যাব আদালতত। এইখিনিতে মই সকলোকে এটা কথা ক'বলৈ বিচাৰিছোঁ যে যিহেতু এইকেইদিন খুব হুলস্থুল হৈ আছে কৰকীয়া প্ৰেমক লৈ পেলাই, আচলতে সকলো ইমান বিচলিত হোৱাৰ প্ৰয়োজন নাই। আগতেও 497 ধাৰাটো থকা নথকা একেই আছিল, যদিও ধাৰাটো আছিল কিন্তু সেইটো কোনেও প্ৰমাণ কৰিব পৰা নাছিলে। কোনো এগৰাকী বিবাহিতা মহিলাৰ লগত এজন পৰপুৰুষৰ সম্পৰ্ক ইমান সহজ নহয় প্ৰমাণ কৰি দেখুৱাটো, যিহেতু এগৰাকী মহিলা যেতিয়া এজন পুৰুষৰ লগত সম্পৰ্ক স্থাপন কৰিব তাত তেওঁৰ সন্মতি থাকিবই। গতিকে কোনে কেনেকৈ ধৰণৰ তেওঁ হ'লেও স্বীকাৰ নকৰে স্বামীৰ ওপৰত বা তেনেকৈ কৈত্যা ধৰা পৰিলে বেলেগ কথা, কিন্তু ধৰা পৰাৰ পাছতো কিন্তু স্বামীৰ মন গ'লেও সেই মহিলাগৰাকী তেওঁ বিবাহিত পত্নীৰ ওপৰত কোনো ধৰণৰ গোচৰ দিব পৰা নাছিল, তেওঁ পৰপুৰুষজনৰ ওপৰতহে গোচৰ দিব পাৰিছিল। আৰু ঠিক তেনেদৰে এগৰাকী বিবাহিত মহিলায়ো যে যদি তেওঁ স্বামীয়ে কোনোবা নাৰীৰ লগত যদি এনেকুৱা ধৰণৰ অনৈতিক কাৰ্যত লিপ্ত হোৱা গম পাইছিল বা সন্দেহ কৰিছিল, তথাপিতো কিন্তু একো ধৰণৰ ন্যায়িক ব্যৱস্থা তেওঁ ল'ব নোৱাৰিছিল, যিহেতু 497 ধাৰাত এনেকুৱা ধৰণৰ কোনো কথা অন্তৰ্ভুক্ত নাছিল। এগৰাকী মহিলাই তেওঁৰ স্বামীৰ ওপৰত বা সেই তেওঁ স্বামীৰ যাৰ লগত অবৈধ সম্পৰ্ক থাকে তেনেকুৱা ধৰণৰ মহিলাৰ কোনো ধৰণৰ গোচৰেই কৰিব পৰা নাছিল। গতিকে মহামান্য উচ্চতম ন্যায়ালয়ৰ এই ৰায় ঐতিহাসিক ৰায়, গতিকে আমি সকলোৱে এই ৰায়ক মানিব লাগে। আৰু যিহেতু বিশ্বাসে এটা সম্পৰ্ক স্থাপনৰ আদিমূল, গতিকে য'ত বিশ্বাস নাই তাত প্ৰেমো নাই। গতিকে কোনোবাই যদি ভাবে যে নাই এটা সম্পৰ্ক আৰু ধৰি ৰখা সম্ভৱ নহয়, গতিকে এডাল্টৰী বা 497 ধাৰাৰ অন্তৰ্গত বিবাহ বৰ্হিভূত যিটো সম্পৰ্ক থাকে বা পৰকীয়া সম্পৰ্কক কাৰণ হিচাপে লৈ পেলাই বিবাহ বিচ্ছেদৰ আবেদন আদালতত দাখিল কৰিব পাৰে। আৰু বিবাহ বিচ্ছেদ পোৱাত বহুখিনি সুবিধা হ'ব এনেকুৱা ধৰণৰ কাৰণ থাকিলে। এনেকুৱা নহয় যে এই ধাৰাটো বাতিল কৰাৰ লগে লগে সমাজৰ পৰা সকলোবিলাক সমাজৰ সকলো উশৃংখল হৈ যাব, সমাজত বহুত অপৰাধ হৈ যাব, তেনেকুৱা নহয়।
আগতে এনেকুৱা হৈ আছে আৰু যিসকল লোকে নকৰে নকৰে আৰু যোনে কৰিব আগতেও কৰিছিল এতিয়াও কৰিব গতিকে এইখিনিয়ে 497 আই পি চি লৈ পেলাই আজি মোৰ ক'বলগীয়া কথা আৰু যদিহে আপোনালোকে মোৰ ভিডিঅ'টো ভাল পাইছে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব পুনৰ লগ পাম।